नमस्कार বন্ধুসকল মই ললিত কুমাৰ নাথ আপোনালোকে চাইছে ফার্মা লাইফ আসাম আজি এটা নতুন ভিডিও আৰু মই আজি আপোনালোকক মোৰ ফার্মখনৰ অৱস্থাটো কি হৈ আছে তাকে দেখাম কাৰণ বহুত দিনৰ পৰা ভিডিও দিয়া নাছিলোঁ তো মানে কেইবাজনো মানে কৈছে ললিতা আপুনি ভিডিও নিদিয়া হ'ল ফোনতো কৈছে কি ললিতা আজিকালি ভিডিও কিয় নিদিয়া হ'ল তো ভিডিও নিদিয়া মেইন কাৰণ হৈছে এইটো আপোনালোকে চাওক আপোনালোকে চালে নিজে গম পাব চাওক কেনেকুৱা অৱস্থা হৈ আছে মই কিছুমান নিজে কিছুমান ভুল কৰিলোঁ সেই ভুলবিলাকৰ কাৰণে আজি এনেকুৱা মানে পৰিস্থিতি হৈ আছে মই আচলতে নালা এটা মাৰি দিছিলোঁ এইখিনিত নালা এটা মাৰি দিছিলোঁ আৰু ফাৰ্মখন যেতিয়া মাটি তুলোঁ সিফানে তুলি দিলোঁ এইপিনে তুলি দিলোঁ এইপিনে তুলি দিলোঁ ঠিক আছে তাৰপিছত সিফালে অকণমান ওখ আছিলে সেইটো চাইডে ওখ আছিলে তাৰপিছত সেই সিটো চাইডে আছিলে অলপমান সেইটো চাইডে অলপমান মানে ওখ আছিলে পানীটো গোটেইটো ইয়াতে ডেম্প হৈ গ'ল তাৰপিছত গৰু অহা যোৱা কৰা হ'ল লাষ্টত এইখিনিত নালাটো বন্ধ হৈ গ'ল ওপৰত আকৌ বাহিৰৰ পানীটো ইয়াতহে অহা হ'ল তো আজি দুমাহতকৈ বেছি হ'ল আমাৰ ইয়াত বৰষুণ হৈ থকা দুমাহতকৈ বেছি হ'ল কাৰণ জুনৰ 10 তাৰিখৰ বৰষুণ পূৰা ষ্টাৰ্ট হৈছিলে তো আজি আগষ্টৰ আজি 27 আজি 27 হয় তো আজি 27 ইমান দিন হ'ল লাগাতাৰ বৰষুণ হৈ থকা তো সেইকাৰণে চাওক এইখিনি পাৰ হ'ব কাৰণে কাৰণ এইখিনি মানে মোৰ জোতা যিযোৰ পিন্ধি আছোঁ লং শ্বুযোৰ মানে তল যায় এনেকুৱা অৱস্থা ইমান পানী এইখিনি তো সেইকাৰণে বহুত বেয়া অৱস্থা আৰু মই এটা ভুল কি কৰিলোঁ মই যেতিয়া গৰুখিনি আনিছিলোঁ গৰুখিনি আনোতে যিটো গৰু গোহালিটো মই কি কৰিলোঁ গৰু গোহালিটো মই তলতো পকা কৰা নাছিলোঁ তলতো পকা নকৰাৰ কাৰণে কি হয় এতিয়া ৰাতি তাত গৰু বান্ধিব নোৱাৰোঁ এতিয়া সেই গৰুকেইটা সেইফালে আছে দিনত বান্ধি দিওঁ দিনত কিন্তু শুবই নোৱাৰে এনেকৈ সাৰাই থাকে যেন নহওক তাত সাৰা থাকে এনেকৈ ঠিক আছে আৰু চাওক পানীটো চাওক আজিহে অলপমান বৰষুণটো আহিছে দেখিছে নালাত পানী হৈ আছে এতিয়াও ইয়াত কেনেকৈ পানী হৈ আছে তাৰপিছত সেইকাৰণে বহুত মানে বেয়া পৰিস্থিতিৰে ছাগলীকেইটাও চাওক কেনেকুৱা অৱস্থাত আছে মানে সিহঁতে বেচেন এটা খানা খাব পালেও মানে ৰাতি শুব নাপায় সেনেকুৱা অৱস্থাত কিন্তু যিটো ছাগলী ঘৰ আছিলে ছাগলী ঘৰটোত কি কওঁ ইয়াত ৰাতি গৰুকেইটা ইয়াত বান্ধা যায় কাৰণ এইখিনি পকা হয় তো ইয়াত বান্ধা যায় তাৰপিছত পোৱালিকেইটা সেই বৰ ফাৰ্মখনত সিফালে কাৰণ বৰ কেইটা এতিয়া 3টা 4টাহে আছে মুঠাইত কাৰণ বাকী দুজনী প্ৰেগনেণ্ট হ'ব কাৰণে নগাঁৱত গৈছে তো তাত প্ৰেগনেণ্ট হৈ যাব হৈ গ'ল দুইজনী তো তাত পোৱালিকেইটা বান্ধা যায় ৰাতি বৰকেইটা আপুনি সোমোৱাই দিয়া যায় তো সেনেকৈ ক'বলৈ ৰখা গৈছে আৰু খুব বেয়া পৰিস্থিতি বৰ্তমান একদম বহুত বেয়া পৰিস্থিতিত আছোঁ কি কৰিম উপায় নাই কাৰণ নিজেই কিছুমান ভুল কৰিলোঁ আৰু সেই ভুলবিলাকৰ ফলতে আজি মানে এনেকুৱা পৰিস্থিতিত বাকী গাখীৰ চাখীৰ একো কমা নাই গাখীৰ ঠিকে দি আছে মোৰ গৰুৱে গৰুৱে গাখীৰ ঠিকে দি আছে সেইটো মোৰ ভুলটো ঠিক আছে সেইকাৰণে সেইজনী এই বাঁহা পাতিছে লাহেকৈ চবতকৈ যিজনী ডাঙৰ গাই আছিলে মোক তাই তাতে গাখীৰ হৈ আহিছিলে মাইকী পোৱালি এটা আছে লগতে তো কি পোৱালি দিব ভগৱানে কৰিলে যদি আশা কৰি আছোঁ মই তাইও মাইকী দিয়ক কাৰণ বাকী 5টা মাইকী পোৱালি হয় তাই যদি মাইকী পোৱালি দিয়ে লগত আহাজনী মাইকী পোৱালি হয় তাই গাখীৰ কিমান দিয়ে কি দিয়ে বাৰু এবাৰতো মই গাখীৰ কথা ভবাই নাই কাৰণ মই এইখিনি পাকা কৰি মানে আচলতে মোৰ ফাৰ্মখন ইয়াত ৰখা মতলব নাই মই ফাৰ্মখন ইয়াতে শ্বিফ্ট কৰিম শদিয়াত শ্বিফ্ট কৰা কথা আছে তাত মাটি ল'লোঁ মই হৈ গ'ল আজি 7-8 মাহমান হ'ল মাটি লোৱা তো তাত লাহেকৈ বাৰিষাটো ইয়াৰ লগে লগে তাত মানে কাম ষ্টাৰ্ট কৰিম তাত কাম ষ্টাৰ্ট কৰাৰ লগে লগে আপোনাৰ তাতে চববিলাক গৰু চৰু চব তাত গুচি যাব বাকী চবেই ইয়াতে ঠিকে আছে গৰু গাভিনী হৈছে লাহেকৈ আকৌ গাভিনী হৈছে মোৰ গৰুটো খুব ঠাণ্ডা হয় আপোনালোকে দেখিছে এনেকৈ বেলেগ বুলক আপুনি এনেকৈ লাগিব নোৱাৰে আৰু মাখিয়ে খুব দিগদাৰ কৰে ইয়াত বাকী এই গাটো ভাঙিছে লাহেকৈ গা ভাঙিছে কি জানো মাইকী দিব লাগে বুলি আশা কৰি আছোঁ এতিয়ালৈকে বাকী ঘাঁহ চাহৰ অকণমান অসুবিধা আছে খেৰো নাই ঘাঁহ নেপেৰখিনি আছে ৰাখি থৈছোঁ বাকী খেৰ এই অলপমান আছে আপোনালোকে দেখিছে সেইখিনি যেনে তেনে ৰাতিপুৱা দিওঁ বাকী দিনটো ঘাঁহতে ৰাখোঁ ঘাঁহে আনো ঘাঁহতে ৰাখোঁ কিন্তু আপোনালোকে অৱস্থাটো দেখি পেলাই ভাবিছে চাগে কেনেকৈ ৰাখিছে বাছ ভগৱানে কৃপা কৰি আছে মই ইমানখিনিয়ে ক'ব বিচাৰিম মোক মানে ভগৱানে বাছ চকু মেলি চাই আছে বুলি কওঁ কাৰণ ইমান বেয়া পৰিস্থিতিত যেন গৰুখিনি ইমান মানে খীণোৱা নাই কোনো চবেই ভালকৈ আছে
গাখীৰ দিয়ে গৰু যেতিয়া মানে জগে জগাৰ পিছত অলপমান গা ভাঙে, কিন্তু যিটো যেনেকৈ মানে খীণাব লাগিছিলে যিটো পৰিস্থিতি আছে খীণাব লাগিছিলে, নাই খীণোৱা, বহুতে মানে ভালকৈ সুস্থ সবলকৈ আছে গোটেইকেইটা, আৰু গাখীৰ বাঢ়িছেহে অলপমান, কমা নাই, গাখীৰ বাঢ়িছেহে। তো গৰুকেইটা মই এদিন ৰ'দ দিলে গোটেইখিনি উলিয়াই আপোনালোকক গোটেইখিনি দেখাম। কাইলৈ পৰা ৰ'দ দেখাই আছে নেটত, ৰ'দ যদি দিয়ে ভালে হ'ব। বাকী ভিডিঅ'টো কেনেকুৱা লাগিল চাওক, নেক্সট তেনেকুৱাই আপডেটবিলাক দি থাকিম, আপোনালোকে চাব। এইকেইদিন সেইকাৰণে মই ভিডিঅ' চিডিঅ' বনোৱা নাছিলোঁ, নেক্সট লাহে লাহে আকৌ এতিয়া ভিডিঅ'বিলাক দিব লাগিব, কাৰণ শুকাব এতিয়া লাহেকৈ, কাৰণ আজি অলপমান ষ্টাৰ্ট হৈছে ৰ'দৰ, কাইলৈ পৰা আকৌ ষ্টাৰ্টিং হ'ব ৰ'দৰ। বাকী ভিডিঅ'টো কেনেকুৱা লাগিলে ক'ব, যদি ভাল লাগিছে চেনেলটো।